আজি 19 জুলাই এয়া গধূলি সময়ত ওলাই আহিছিলোঁ অভাৰব্ৰিজৰ ওপৰত আৰু ইয়াতে এইখিনি আৰ্ট কৰি আছে আৰু এইটো অৰ্ডাৰ পাইছে গভৰ্ণমেণ্টৰ ফালৰ পৰা দিয়া হৈছে এইখিনি অৰ্ডাৰ এনেকৈ আৰ্ট কৰি আছে এইফালে আৰু এইফালে কৰিব আৰু সেই আগত কৰি আছে য'ত লাইট দেখিছে আৰু বেলেগ মানুহ যাবলৈ নিদিয়ে ইফালে নো এণ্ট্ৰি লগাই এয়া বেৰিকেড এনেকুৱা লগাই থৈছে আৰু এজনেও এয়া আঁকিবৰ কাৰণে মেজাৰমেণ্ট লৈ আছে কিবা টেপ চেপ মাৰি আছে এনেদৰে দুইফালে যেতিয়া ধুনীয়াকৈ আঁকি দিয়া হ'ব বিভিন্ন ধৰণৰ ড্ৰয়িংখিনি খুবেই ধুনীয়া লাগিব আৰু অসমৰ ৰাইজলৈ অনুৰোধ যাতে এই দলংখন লেতেৰা নকৰে কাৰণ বিভিন্ন ঠাইত এনেদৰে দলংসমূহ আঁকিছে কিন্তু বহুতে লেতেৰা কৰে ইয়াৰ মূল্য বুজিয়ে নাপায় গতিকে আহক আমি সকলোৱে মিলি অসমখন সুন্দৰ বনোৱাত সহায় কৰোঁ